নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ মুগৰ দালিৰ ফুলাৰি বা পকৰি। মোৰ দৰ্শকবোৰে অনুৰোধ কৰিছে যে সৰু ল'ৰা ছোৱালীবোৰে ঘৰত বহি বহি বৰ হৈছে, কি খাওঁ লগাইছে, কিনে নতুন নতুন ধৰণৰ সহজ পদ্ধতিৰে বনাব পৰা কিছুমান ৰেচিপি মই দিব লাগে, বেছি যাতে যোগাৰৰো দৰকাৰ নাই। গতিকে মই ভাবিলোঁ এই সুন্দৰ ফুলাৰিৰ ৰেচিপিটো আপোনালোকৰ সন্মুখলৈ লৈ আহোঁ। খাই বৰ বঢ়িয়া লাগে, মচমচীয়া হয়, বনাবৰ কাৰণে বেছি যোগাৰৰো দৰকাৰ নাই আৰু আপোনালোকে নিশ্চয় ঘৰৰ সৰুকেইটাক এই ৰেচিপিটোৰে ছেটিছফাই কৰিব পাৰিব বুলি আগলৈও মই এইদৰে ৰেচিপিবোৰ আপোনালোকৰ সন্মুখলৈ আনি থাকিম। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি। গতিকে লাইক এটা নিশ্চয় কৰিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো এই ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। আহক তেনেহ'লে যোগাৰখিনি চাই লওঁ আৰু ফটাফট বনোৱা আৰম্ভ কৰোঁ আজিৰ এই বিশেষ ৰেচিপি মুগৰ দালিৰ ফুলাৰি। প্ৰিয় দৰ্শক, মুগৰ দালিৰ ফুলাৰি বা পকৰি বনাবৰ কাৰণে মই 150 গ্ৰাম মুগৰ দাইল 2 ঘণ্টা সময় তিয়াই থৈ দিছিলোঁ আৰু ভালদৰে ভিজি উঠিছে। এতিয়া পানীখিনি পেলাই দি আপোনালোকৰ সন্মুখত দেখাইছোঁ। 3টা কেঁচা জলকীয়া লৈছোঁ আৰু 6-7 ফুটা নহৰু লৈছোঁ, কেঁচা নহৰু। এয়া নিমখ লৈছোঁ সোৱাদমতে, আধা চামুচ জিৰা লৈছোঁ আৰু এয়া 2 চিকুট খোৱা চৌদা লৈছোঁ যাতে ফুলাৰিকেইটা ভালদৰে ফুলে। চৌদা দিয়াটো অপশ্যনেল হয়। আৰু এয়া জলকীয়া, নহৰু আৰু জিৰাখিনি ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। জলকীয়াৰ পৰিমাণটো আপোনালোকে জ্বলা ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব। এইখিনি ভালদৰে বটি ল'লোঁ। এতিয়া ইয়াতে মুগৰ দাইলখিনি যোগ কৰি দিম। মুগৰ দাইলখিনি খুব এটা বেছি মিহিকৈ পিচিব নালাগে, তেতিয়া ফুলাৰিকেইটা খাই বেছি সোৱাদৰ হয়। আপোনালোকে যদি ভাল পায় পিচি ল'ব, কথা নাই। মই বেছি এটা মিহি কৰা নাই, সেইকাৰণে মই জলকীয়া আৰু নহৰু আগতে পিচি লৈছোঁ। এতিয়া নিমখ আৰু চৌদাখিনিও মই এইখিনি সময়তে যোগ কৰি দিছোঁ আৰু এয়া চাওক, এইখিনি মই গ্ৰাইণ্ড কৰি ৰেডি কৰি ল'লোঁ। আহক এতিয়া ইয়াক ফ্ৰাই কৰাৰ ব্যৱস্থা কৰোঁ। অতি সহজ ৰেচিপি প্ৰিয় দৰ্শক, একেবাৰে সহজ। ঘৰত বহি বহি বৰ হোৱাৰ পিছত কিবা এটা খাবৰ মন যায়, এনেকৈ গৰমে গৰমে ফুলাৰি বনাই খাব ঘৰত থকা সামগ্ৰীখিনিৰে। অতি কম সামগ্ৰীৰ দৰকাৰ নহয় জানো। এতিয়া তেলখিনি বহুত বেছি গৰম হ'ব নালাগিব। তেলখিনি মিডিয়াম গৰম হোৱাৰ লগে লগে ফুলাৰিকেইটা আপোনালোকে মই দেখুওৱাৰ দৰে চামুচেৰে দিব। মই ছেকেণ্ড বেটছত হাতেৰেও ফুলাৰি কেনেকৈ দিব পাৰে অতি সহজে মই দেখাই দিম। আপোনালোকে যিটো প্ৰচেছ ভাল পাই কৰিব। এতিয়া মই লুটিয়াই দিম। এটা ছাইড হৈ গৈছে। গোটেইকেইটা ছাইড যাতে সুন্দৰভাৱে একেধৰণৰ ৰঙচুৱা হয় আৰু এটা ছাইড যাতে বেছিকৈ জ্বলি নাযায় সেইটো কথা মনত ৰাখিব। আৰু ফুলাৰিকেইটা ইয়াতে দিয়াৰ আগে আগে তেলখিনি যাতে খুব এটা বেছি গৰম নহয়, মিডিয়াম গৰম হোৱাৰ লগে লগে দিব। নহ'লে কি হ'ব, ওপৰৰ লেয়াৰটো একেবাৰে পটককৈ ৰঙচুৱা হৈ যাব, ভিতৰলৈকে নিসিজিব, ফুলাৰি খাই একেবাৰে ভাল নালাগিব। এয়া চাওক, মই ফুলাৰিকেইটা ভাজি ৰেডি কৰিলোঁ। গোটেইকেইটা ফুলাৰি ভালদৰে ভজাওঁতে মোৰ প্ৰায় 8 মিনিট সময় লাগি গৈছে। গতিকে লাহে ধীৰে কামটো কৰিব, তেতিয়াহে ফুলাৰি খাই বঢ়িয়া পাব আপোনালোকে। মচমচীয়া হৈছে, একদম খাবৰ কাৰণে ৰেডি হৈ গৈছে। এতিয়া মই হাতেৰে দিয়া প্ৰচেছটো দেখাইছোঁ। ট্ৰেডিশ্যনেলি মুগৰ দাইলৰ যি আমি ফুলাৰি বনাওঁ সেয়া সাধাৰণতে হাতেৰেই দিয়া হয়। হাতেৰে দিলে তাৰ শ্বেপটো সৰু সৰু হয়, খাই বৰ বঢ়িয়া লাগে। গতিকে এইদৰে আপোনালোকে কামটো কৰি ল'ব, যিটো ভাল পায়, যিটো প্ৰচেছ আপোনালোকে ভাল পায়। আপোনালোকৰ ওপৰত এৰিছোঁ মই। এয়া চাওক, এইখিনি মই দি দিলোঁ আৰু এইখিনিও লাহে ধীৰে ভাজিম। গেছৰ ফ্লেমটো যাতে অকণো বঢ়াই নিদিয়ে, ল' টু মিডিয়াম ফ্লেমত ফুলাৰিকেইটা ভাজিব। এয়া চাওক, আৰু এইদৰে লুটিয়াই লুটিয়াই গোটেইকেইটা ছাইড ভাজি ল'ব। আৰু মুগৰ দাইলৰ এয়া ফুলাৰি খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে, মচমচীয়া হৈছে আৰু বৰ বঢ়িয়া হৈছে প্ৰিয় দৰ্শক। আৰু ফুলাৰি গৰমে গৰমেই খাব। গৰমে গৰমে ফুলাৰিৰ সোৱাদ বৰ বঢ়িয়া লাগে, আপোনালোকে নিশ্চয় জানে। চচ, চাটনি যাৰ লগত ভাল পায় খাব। মই পিছে আজি আপোনালোকক কেঁচা জলকীয়াৰ লগত এইটো কেনেকৈ ছাৰ্ভ কৰিব পাৰি এইটো দিম। মুগৰ দালিৰ পকৰি কেঁচা জলকীয়াটো অকণমান ফ্ৰাই কৰি ল'লে বৰ বঢ়িয়া লাগে। যেতিয়া ফুলাৰিখিনি ভজা হৈ যাব, গৰম তেলখিনিত 2টা কেঁচা জলকীয়া দি দিব, যিমান কেঁচা জলকীয়া বিচাৰে সেই হিচাপত দি দিব আৰু ছাৰ্ভ কৰাৰ সময়ত অকণমান ওপৰত নিমখ লগাই দিব, বৰ বঢ়িয়া টেষ্ট লাগে। এইদৰেও খাই চাবচোন এবাৰ। মই আশা ৰাখিছোঁ আপোনালোকে অতি সোনকালে মুগৰ দালিৰ পকৰি বনাই খাব। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিবলৈ যাতে নাপাহৰে প্ৰিয় দৰ্শক। ৰেচিপিটো যদি ভাল পাইছে নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ যাতে নিশ্চয় কৰে।
আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে এইদৰে সুস্বাদু ৰেচিপিবোৰৰ সৈতে। আহিছোঁ তেনেহ'লে, ধন্যবাদ।